Oh, heo tike rajor hikau e pake titio seni praji onko aru biganot ingraji faka popoton korak loi e tibro biuta koi se tatiota pari zubo sato poi kode moi homoako poi bek do hesu gula gado titi mode poe pako pa tibro poti pati kai josi gohan korau se aru jeruke e di mode mo ule kursu je jeruke titio seni pra aji o homia mai domar bidale homo ase bidale homo hot goni taru bigan bi koi oji ingraji padanor bai dota mulok korar ji bebo stak koi se e bebo stak hompuno biuta koi se অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদ গোলাঘাট জিলা সমিতিয়ে আৰু আজি পুৱাৰে ভাগৰ পৰা যে গণ অৱস্থান কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে আৰু এনেদৰে পুৰুষ মহিলা সকলো ওলাই আছে ওলাই আহি তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা পৰিলক্ষিত হৈছে মই কিছু কথা পাতিবলৈ চেষ্টা কৰিম তাৰ সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আৰু এনেদৰে পুৱাৰে ভাগৰ পৰা দেখা গৈছে যে এই যি ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ যি সিদ্ধান্ত এই হঠকাৰী সিদ্ধান্তক তেওঁলোকে তীব্ৰ বিৰোধিতা কৰা পৰিলক্ষিত হৈছে মই কিছু কথা পাতিবলৈ চেষ্টা কৰিম মই যিহেতুকে আপোনাৰ আসলে আইছো যেতুকে ৰাজ্য চৰকাৰ যে এই সিদ্ধান্ত আপোনাকে তীব্ৰ বিৰোধিতা জনাইছে আৰু পুৱাৰে ভাগৰ পৰা আপোনাকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কি কব এমুত চক প্ৰথম কথা হ'ল যে অসমত অসমীয়া ভাষাটো এলাগি কৰাৰ কাৰণে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ যে হঠকাৰী সিদ্ধান্ত সেই সিদ্ধান্তক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ গোলাঘাট জিলা সমিতিৰ তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ গৰিহণা জনাইছোঁ আৰু একেটা সময়ত আমি দাবী উত্থাপন কৰিব খুজিছোঁ যে এই তৃতীয় শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান ভাষা বিজ্ঞান বিষয়ত যি ইংৰাজীটো ভাষাৰ অধ্যয়ন কৰাটো বাধ্যতামূলক কৰিছে সেই বাধ্যতামূলক কৰাই এটা কথাই স্পষ্ট কৰি দিব যে অসমীয়া ভাষা শিক্ষা গ্ৰহণ কৰাৰ ক্ষেত্ৰত অসমীয়া ছাত্ৰ ছাত্ৰীসকল যে অনীহা প্ৰকাশ কৰিব সেই কথাটো নিশ্চিত আৰু এইটো এইকাৰণে কৰা হৈছে যাতে দিনক দিনে অসমীয়া ভাষাৰ পৰা অসমীয়া ভাষা অধ্যয়নৰ পৰা অসমীয়া ভাষাক এলাগি হ'বৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনীহা সৃষ্টি কৰা অভিভাৱকসকলৰ মাজত অনীহা সৃষ্টি কৰা একেটা সময়তে আদৰ্শ বিদ্যালয়ত যি 300 টকাকৈ মাচুল নিৰ্ধাৰণ কৰিছে সেই তাৰ ফলতো যে চৰকাৰী বিদ্যালয়ৰ পৰা যে বেচৰকাৰী বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰীসকলৰ এটা গমন কৰাৰ ৰাস্তাটো যে সুচল কৰি দিছে এই কথাটো এটাই কথাই স্পষ্ট কৰিছে যে অসমীয়া ভাষাটো অসমত ধ্বংস হ'ব লাগে এইটো এটা স্পষ্ট কথা গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এইটো কোনো কাৰণতে হ'বলৈ নিদিওঁ অসমত অসমীয়া ভাষা সদায় জীয়াই থাকিব লাগিব আমি অসমত অসমীয়া হিচাপে জীয়াই থাকিব লাগিব তাৰ কাৰণে যিকোনো প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ প্ৰস্তুত আছে হয় নিশ্চয়কৈ মই আৰু বহু লোক আছে কথা বুলিবলৈ চেষ্টা কৰিম যিহেতুকে আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে জনোৱা হৈছে যে অসমীয়া ভাষাক নিষেধ কৰাৰ যি চৰকাৰৰ যি সিদ্ধান্ত এই সিদ্ধান্তক তীব্ৰ বিৰোধিতা কৰিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতুকে দুটা বিষয়ত অসমীয়া ভাষাৰ পৰিৱৰ্তে ইংৰাজী ভাষালৈ ৰূপান্তৰিত কৰা হৈছে এই বিষয়ত কি কব চাওক অসম চৰকাৰে শেহতীয়াকৈ মাতৃভাষা মাধ্যমত যি সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্ত বাতিল কৰাৰ দাবীতে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ৰাজ্যজুৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে বিশেষকৈ আজি ৰাজ্য চৰকাৰে যি হতকাৰী সিদ্ধান্ত লৈছে মাতৃভাষাৰ বিদ্যালয়সমূহক লৈ এই সিদ্ধান্তৰ অদূৰ ভৱিষ্যতে অসমৰ যিসমূহ বিদ্যালয় আছে এই বিদ্যালয়সমূহ ধ্বংসৰ মুখলৈ গতি কৰিব গতিকে আজি যদি ছাত্ৰ ছাত্ৰীসকলে তৃতীয় শ্ৰেণীৰ পৰা তেওঁলোকে ইংৰাজী ভাষাত পাঠদান কৰিবলগীয়া হয় অধ্যয়ন কৰিবলগীয়া হয় দুটা ভাষা বিষয়ত তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত দেখিব ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয় প্ৰাথমিক বিদ্যালয়ত নামভৰ্তি কৰাৰ সময় পৰা তেওঁলোকে ইংৰাজী মাধ্যমৰ প্ৰতি আগ্ৰহ বাঢ়িব অসমীয়া অৱহেলিত হ'ব যাৰ ফলত অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ অস্তিত্ব নাইকিয়া হ'ব আৰু অসমীয়া ভাষা যেতিয়া অস্তিত্ব নাইকিয়া হ'ব তেতিয়া অসমীয়া ভাষাৰ প্ৰতি চৰম সংকট আহিব আৰু অসমতে অসমীয়া ভাষা সংকটত পৰিব গতিকে আমি ক'ব বিচাৰিছোঁ যে যিসকল শিক্ষাবিদ আছে ইতিমধ্যে চিন্তাবিদ আছে বা শিক্ষা বিষয়ৰ যিসমূহ প্ৰতিবেদন আছে এই প্ৰতিবেদনে বিভিন্ন সময়ত প্ৰমাণ কৰিছে যে মাতৃভাষা মাধ্যমত বিদ্যালয়সমূহত শিক্ষা প্ৰদান কৰিলে সেই ছাত্ৰ ছাত্ৰীসকলৰ পোৱা শিক্ষাটো সম্পূৰ্ণ শুদ্ধ আৰু বিজ্ঞানসন্মত আজি ৰাষ্ট্ৰীয় শিক্ষানীতিয়েও 2020ও সেই কথাকে উদঙাই দিছে গতিকে আজি অসম চৰকাৰে কি ইংৰাজী প্ৰীতি আহিলে আজি ছাত্ৰ ছাত্ৰীৰ মাজত ইংৰাজী ভাষা জাপি দিছে গতিকে এনে সিদ্ধান্ত শীঘ্ৰে প্ৰত্যাহাৰ কৰিবৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ হয় নিশ্চয়কৈ মই আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব হয় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশমৰ্মে আমি গোলাঘাট জিলা সমিতি আজি গোলাঘাট কোৰ্টৰ সমীপত আমি 3 ঘণ্টীয়া গণ অৱস্থান ধৰ্মঘট কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ ইয়াৰ মূল বিষয়টো হৈছে যে শেহতীয়াভাৱে অসম চৰকাৰে শিক্ষা বিভাগটোৱে প্ৰাথমিক বিদ্যালয়ৰ তৃতীয় শ্ৰেণীৰ গণিত আৰু অংক বিজ্ঞান ইংৰাজী ভাষা তেওঁলোকে বাধ্যতামূলক ব্যৱস্থা কৰিছে এই অসম চৰকাৰৰ যি হতকাৰী সিদ্ধান্ত এই সিদ্ধান্ত অতি শীঘ্ৰে বাতিল কৰিব লাগে অন্যথা আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ গোলাঘাট জিলা সমিতিয়ে ৰাইজৰ সহযোগত আমি ইয়াকো অতি কঠোৰ আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম নিশ্চয়কৈ এনেদৰে দেখা গৈছে যে
গোলাঘাটত যে অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে তীব্র প্রতিবাদী কার্যসূচী গ্রহণ করেছে আর যেহেতু তেওঁলোকে অভিযোগ উত্থাপন করেছে যে এনেদরে যদি অসমীয়া ভাষা পরিবর্তে যদি ইংরাজি ভাষা প্রচলন করা হয় তেন্তে এটা সময়ত অসমীয়া ভাষা নিঃশেষ হয়ে যাব বলে এক প্রকার ধারণা করেছে, যার ফলত পুয়ারে ভাগৰ পৰা তেওঁলোকে তীব্র প্রতিবাদী কার্যসূচী গ্রহণ করেছে আর কোনো কারণতে এই যে দুটা বিষয়ত যে ইংরাজি ভাষা বাধ্যতামূলক করেছে এই বাধ্যতামূলক যাতে কোনো কারণে তেওঁলোকে মানি লয় তার সরকারখনক সকিয়নি প্রদান করেছে।